Hi, hello guys, welcome back to my channel আৰু মোৰ ডেইলি ভ্লগলৈ আপোনালোকক স্বাগতম জনাইছো। তো আজি মই ভাবিলো এটা ৰেচিপি ভিডিও আপোনালোকৰ মাজত দিওঁ বুলি আৰু আজি ৰেচিপিত মই কি বনাওঁ বলক আগলৈ ভিডিওটো চাই থাকিব। প্ৰথমে তেল দিছো, তেল আপোনালোকে নিজৰ পৰিমাণত দিব। কিছুমানে তেল কম খায়, কিছুমানে বেছি খায়, কিন্তু মাংস বনালে সৰহ তেলে লাগে। তেলখিনি গৰম হৈ গ'ল, এতিয়া মই কাটি থোৱা পিয়াজখিনি দিম আৰু ৰঙচুৱা হোৱালৈকে অলপ লৰাই থাকিম। আৰু এতিয়া আদা নহৰু মই পেষ্ট কৰি থৈছিলোঁ সেইখিনি দিছোঁ আৰু এতিয়া অলপ লৰাই দিম। মই মাংসত যি মছলা লাগে সকলো মছলা পেষ্ট বনাই থৈছিলোঁ অলপ পানী দি, আৰু এইখিনি মই এতিয়া ইয়াতে তেলত পিয়াজৰ লগত দি দিম। এতিয়া মই হাঁহ মাংসখিনি দিম। মই হাঁহ মাংসখিনিত আগতে অলপ হালধি সানি থৈছিলোঁ, আপোনালোকে অলপ হালধিখিনি নিজৰ পৰিমাণত দিব। Ten minutes later. এতিয়া দিম কোমোৰা আৰু আলুখিনি। Twenty minutes later. আৰু মই এতিয়া ইয়াতে গৰম পানী কৰি থৈছিলোঁ, গৰম পানী অলপ দিম। ফ্ৰাই হৈছে এতিয়া, আগৰ পানীখিনি শুকাই গ'ল আৰু এতিয়া মই আকৌ পানী দিম।
20 minutes later. আৰু হৈছে প্ৰায় এতিয়া আৰু মই শেষত গৰম মছলা অলপ ওপৰত ছটিয়াই দিছোঁ আৰু এটা বস্তু মই ইয়াতে দিম এয়া হৈছে মান ধনিয়া আৰু মছন্দৰী পাত আপোনালোকে দিবও পাৰে কিন্তু মই মোৰ ষ্টাইলত বনাইছোঁ যিহেতু সেইকাৰণে মছন্দৰী আৰু মান ধনিয়া পাত দুখিলামান মই দিছোঁ আপোনালোকে দিবও পাৰে নিদিবও পাৰে কিন্তু দিলে খাই সোৱাদ লাগে সেয়ে মই দিছোঁ